চাওক এতিয়া আহোঁ মই অন্য এটা বিষয় লৈ আপোনালোকে যিসকলে এইবাৰ নিযুক্তি নাপায় তেওঁলোকে হতাশাত ভুগিব পোৱা ভুগিব নালাগে আৰু চোৱা এতিয়া যিহেতু প'ষ্ট কম ওলাইছে আমাৰ অন্যতম উদ্দেশ্য হ'ব অহাবাৰ নিযুক্তি পোৱাত আপোনালোকে সুবিধা আয়ত্ব কৰা তাৰ বাবে পঢ়িব লাগিব আৰু পঢ়িব কেনেকৈ মই সেইটো জনাই থাকিম চাওক প্ৰথম আহিব ছিলেবাছ দুই নম্বৰতে আহিব আপুনি কি অধ্যয়ন কৰিব কি কিতাপ অধ্যয়ন কৰিব কোন সময়ত অধ্যয়ন কৰিব সেইটো তিনি নম্বৰ বস্তুটো হৈছে আপোনাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কি সুধিব সেইটো জনা এতিয়া টেট লেভেলত কুৱেশ্যন পেপাৰটো আপোনাৰ পুলিচৰ ডিপাৰ্টমেণ্টত কোনখিনি প্ৰশ্ন আহে সেইখিনিতো ইয়াত নাহে ন টেট লেভেল এটা একজামত এ পি এছ চি লেভেলৰটো কুৱেশ্যন পেপাৰ নাহে ন আপুনি ধৰি লওক টেটৰ কিতাপখন মুকলিয়ে কৰা নাই আপোনাক এজনেই কৈ দিলে কোনোবা এজনে কৈ দিলে ঠিক আছে যে আপুনি এটা কাম কৰিবা একো নহয় মেথছ আহিব ইংলিছ আহিব পেডাগজি আহিব বাস্তৱিক জ্ঞান কেইটামান আহিব সেইখিনি আৰু এনভাইৰণমেণ্ট চাইল কেইটামান আহিব চাইল পেডাগজি যিখিনি এইখিনিয়ে বস্তু এইখিনি তুমি নপঢ়িলেও একদম ভালকৈ যদি ডিমাক লগা পৰীক্ষাত বহিবা ইজি পাছ কৰি যাবা সেইটো নহয় বন্ধু বান্ধৱীসকল সেনেকৈ হোৱা হ'ল অসমৰ প্ৰত্যেকজনে টেট পাছ কৰিলেহেঁতেন সকলোৱে ডেৰশৰ ভিতৰত ডেৰশ মাৰ্কছ পালেহেঁতেন কিন্তু নেপায় কি কাৰণে এই মনোবৃত্তিটোৰ কাৰণে এ পঢ়িম বহুত টাইম আছে এই এওঁ কি শিকাব এওঁ কথা শুনে নেকি মই ঠিক আছে মই ক'লোঁ আপোনালোকৰ মই আছোঁ মই সহায় কৰিম কিন্তু কিছুমানে নেগলেক্ট কৰিব এই কি শিকাব এইটোৱে এই নেগলেক্ট থিংটো যেতিয়া মনত আহি যায় কিন্তু নেগলেক্ট থিংটো মনত তোমাৰ আহি গ'ল তুমি নপঢ়িলা ঠিক আছে কিন্তু এজনে কেৰি কৰিব দাদাইনো কি ক'ব বিচাৰিছে আচলতে এজনে কেৰি কৰিব যে দাদাই আচলতে ক'ব কি বিচাৰিছে অকণমান শুনি চাওঁচোন সেই মানুহজনে ঠিক আছে মই এশটা ভিতৰত এশটা জ্ঞান দিব নোৱাৰিব পাৰোঁ কিন্তু দুটা জ্ঞানটো দিম আৰু আপোনালোকে চাওক এদিনত মোৰ পাঁচ মিনিটকৈ সময় চালে মাহটোত কিমান মিনিট চাবা খুব বেছি চাবা যে ডেৰশ মিনিট মানে মাহেকত তুমি মাত্ৰ আঢ়ৈ ঘণ্টা মোক সময় দিছা ডেৰশ মিনিট সময় যদি মাহেকত মোৰ ভিডিঅ' চোৱা তেনেহ'লে মাত্ৰ আঢ়ৈ ঘণ্টা সময় চাইছা হয় নে নহয় কিমান ঘণ্টা আছে এক মাহত ত্ৰিছ দিন হিচাপত যদি ধৰোঁ চৌবিছ ঘণ্টাকে তেনেহ'লে তিনি দুগুণ ছয় এফালে ডেৰশ বিছ গতিকে কিমান হ'লগৈ সাতশ বিছ ঘণ্টা গতিকে আপোনালোকে সাতশ বিছ ঘণ্টাৰ ভিতৰত মাত্ৰ মোক কিমান সময় দিছে মাত্ৰ মাত্ৰ মোক আঢ়ৈ ঘণ্টা দিছা আৰু সেই আঢ়ৈ ঘণ্টাত মই দুই নম্বৰ দিম মানে তুমি এশ ডেৰশ এশ নম্বৰ যদি মাৰ্কছ আহে অহা ছিট এটত ডেৰশ নম্বৰ আহে ছী ট ডেৰশ নম্বৰৰ ভিতৰত মই মাত্ৰ আঢ়ৈ ঘণ্টাত তোমাক দুই নম্বৰ দিলোঁ কিন্তু তুমি যদি বছৰৰ প্ৰায় তিনিশ পয়ষষ্ঠি প্ৰত্যেক দিনাখনে যে মোক এঘণ্টাকৈও সময় দিয়া প্ৰত্যেক দিনাখনে মোৰ ভিডিঅ'টো পাঁচ মিনিটতহে যায় পাঁচ মিনিটতকৈ গ'লে তুমি তিনি পাঁচ গুণ পোন্ধৰশ মিনিট পোন্ধৰশ মিনিট যদি মোৰ সময়খিনি চোৱা তেনেহ'লে তুমি অন্তত ছিক্সটি মাৰ্কছ মোৰ ভিডিঅ'ৰ পৰা পাবলৈ চান্স থাকে হয়নে নহয় ছিক্সটি মাৰ্কছ পালেতো তুমি যথেষ্টখিনি সহায় হয় বাকী তুমি কিতাপ অধ্যয়ন কৰিলে কিবা কৰিলে এনেকৈ কৈ এশ বিছ এশ দহ পাবলৈ একদম সক্ষম হয় কিন্তু নেকলেট ধান্দাটো যেতিয়া মগজুলাই আহি যায় এই কি পাৰিব তেতিয়া বস্তুটো কি হয় তোমাক এটা চাইকেল কৰে দিমাগত এই নোৱাৰে যদি নোৱাৰে সি নোৱাৰে বুলি ময়ো নোৱাৰা নাইচিনাকৈ আঁতৰি গুচি যোৱা ফলত কি হয় মোৰ একো নাযায় মই ভিডিঅ' দিওঁ তাৰ এজন নহয় এজনে চাই এজনে এটা হ'লেও কথা শিকে ঠিক আছে কিন্তু আপুনি নাচালা প্ৰব্লেমটো আপোনাৰ দুখ আপোনাৰ নাম্বাৰ এক নম্বৰ কম হ'ল মোৰতো কম একো নাই হোৱা মোৰ এটা ছাবস্ক্ৰাইবাৰ কমিলে বা এজন ভিউৱাৰ্ছ কমিলে তাৰ বাহিৰে মোৰ একো ক্ষতি নহয় কিন্তু তোমাৰ বাবে সেই এক বা দুই নম্বৰে তোমাৰ জীৱনৰ সদস্য জীৱনৰ যি পথ সলাই দিব পাৰে আজি তুমি যি মানসিক অশান্তিত ভুগি আছা তুমি যদি মোক সেই মাত্ৰ এশ বিছ মিনিট সময় দিলাহেঁতেন বা ডেৰশ মিনিট সময় দিলাহেঁতেন তোমাৰ জীৱনৰ পথ সলনি হৈ গ'লহেঁতেন কিন্তু সেই সময়খিনি দিবলৈও তোমালোকৰ সময় নাই আজি যে মই এই কথাখিনি কৈ আছোঁ তোমালোকে বহুতেই স্কিপ কৰি কৰি ভিডিঅ'টো চাইছা সেইটো মই জানো কাৰণ তোমালোকে স্পীডত শেক কৰিব লাগে ভিডিঅ'টো ধুমাধুম কিনো কৈছে এই আল বাল বকি আছে নেকি এইবিলাক কৈ ভাবি পিনে আপোনালোকে স্কিপ কৰি ভিডিঅ'টো চাই আছা হয়নে নহয় আৰু স্কিপছ কৰি চাওঁতে মই যে কথাখিনি কি কৈছোঁ আপোনালোকে ফিল কৰা নাই বস্তুটো আপোনালোকে বুজিবলৈ চেষ্টাই কৰা নাই আপোনালোকে কেতিয়া বুজে বুজি পাইছেনে যেতিয়া তোমাৰ লগৰজনে শিক্ষক পদত নিযুক্তি হয় আৰু তুমি হাত চাপৰি পাবলগীয়া হয় তেতিয়া আপোনালোকে ৰিয়েলাইজ কৰে যে অঁ মই ভুল কৰিলোঁ তাৰপাছত যেতিয়া আকৌ টেট আহিবলৈ হয় আৰম্ভ হ'বলৈ হয় তেতিয়াই পাৰি যাম দিয়া সেই মনোভাৱটো আহি যায় আকৌ যেতিয়া তোমালোকে পাছ কৰিব নোৱাৰা বা লগৰজনে চাকৰি পাই যায় তেতিয়া আকৌ তুমি বাপ দিবৰ সময়ত কয় অ মই অহাবাৰ পঢ়িম এনেকৈ চাইকেল হৈ থাকোঁতে হৈ থাকোঁতে হৈ থাকোঁতে থাকোঁতে তোমালোকৰ থাৰ্টি বছৰ বয়স ওচৰ চাপি গ'ল বা থাৰ্টি প্লাছ হৈ গ'ল কিছুমানৰ ফৰ্টি ওচৰা ওচৰি হৈ গ'ল এই মনোবৃত্তিৰ কাৰণে কিন্তু আপোনালোকে নিজৰ মনোবৃত্তিটো চেঞ্জ নকৰে এজনে তোমালোকক জ্ঞান দি আছে আপোনালোকে সেইজনকে গুৰুত্ব দি আছে সেইজনকে গুৰুত্ব দিছে সেৱ অন্ধভক্ত হ'লে নহ'ব ঠিক আছে চ এতিয়া আপুনি ধৰি লওক এজন ইউটিউবৰ ভিডিঅ' চাই আছে এজন ইউটিউবাৰে কি ভিডিঅ' বনাই তেত কেনেকৈ উত্তীৰ্ণ হ'ব লাগে সেইটো চাই আছে ঠিক আছে মই নাচাবা বুলি নকওঁ আৰু ময়ো ভিডিঅ' চাওঁ সেইবিলাক তেখেতলোকে কেনেদৰে আয়ত্ব কৰিছিলে সেইবোৰ চাই চাই মই তেত উত্তীৰ্ণ কৰিছোঁ তাৰপাছত মোৰ চেনেল আহিছে ঠিক আছে চাবা কিন্তু এইটোও চাবা যে বাস্তৱিক কিবা ইউটিউব চেনেল আহিছে নেকি মোৰটোৱে চাই থাকিবা এইটো নকওঁ কেতিয়া আজিৰ পাঁচ বছৰৰ পাছত বেলেগ চেনেলো চাবা বা মোৰ এই ভিডিঅ'টো চাই বেলেগ এটা ইউটিউবৰ ভিডিঅ'ও চাবা ঠিক আছে কিন্তু এইটোও চাবা যে মোৰ ভিডিঅ'টো চাই বেলেগ এটা এনেকৈ চেক কৰিবা যে বাস্তৱিক কোনোবা এটা ইউটিউব চেনেলত কিমানখিনি তোমাৰ ছাবস্ক্ৰাইবাৰ বা ভিউচৰ ওপৰত কোনো গুৰুত্ব নহয় কি ক'ব বিচাৰিছে তেখেতক কথা কোৱা লেংগুৱেজটো কি তেখেতে কি ক'ব বিচাৰিছে তেখেতৰ অৰিজিনেল মতলবটো কি কথা কোৱা ভংগীমাতে তেওঁৰ উদ্দেশ্য অন্তৰ্নিহিত হৈ থাকে তেওঁ কি উদ্দেশ্যত ভিডিঅ' বনাইছে কোনোবাই ঠিক আছে এতিয়া মই ভিডিঅ' বনাইছোঁ আপোনালোকক কিবা এটা দিবৰ কাৰণে মোৰ কি কি অভাৱ হৈছে মোৰ কিবা অভাৱ হৈছে তথাপিও ভিডিঅ' কি কাৰণে দিছোঁ আপোনালোকৰ উদ্দেশ্য আপোনালোকৰ উদ্দেশ্যত একমাত্ৰ মই ভিডিঅ' বনাইছোঁ এইটো যে নহয় ইউটিউবৰ পৰা একদম টকা এশ পায় এটকা যদি মোক ইনকাম কৰিবলৈ ইমানেই উৎসাহিত হ'লহেঁতেন শিক্ষকে কেতিয়াও আপুনিও শিক্ষক হ'বলৈ গৈ আছে শিক্ষকে কেতিয়াও ইনকম কৰিবৰ কাৰণে বৃত্তি গ্ৰহণ নকৰে ঠিক তেনেদৰে ইউটিউবত যিসকলে এডুকেশ্যন চেনেল খোলে তেওঁলোকে কিন্তু টকা উপাৰ্জন কৰিম বুলি ইউটিউবৰ ভিডিঅ' নোখোলে নাইণ্টি পাৰ্চেণ্ট ওপৰতখিনি বুজি পাইছেনে ইউটিউবত টকা উপাৰ্জন কৰিবৰ কাৰণে বহুত বক্ৰ পথ থাকে ৰীলচ কিবা কিবি এইখন ভ্লগ শ্লগ এগালমান থাকে কিন্তু সেইবিলাক বস্তু আমি ভ্লগ বনাবলৈ কিমান টাইম হৈছে সেই দস্ত বুলি কৈ দিয়াৰ লগে লগে এটা ভ্লগ কি লাগে যিখিনি বস্তু আমাৰ ইয়াত ইউজ হৈছে মাইক্ৰফোন এটা যিটো মই এতিয়া প্ৰথম যিটো লাইট ইউজ কৰি পিনে আপোনালোকৰ ভিডিঅ' বনাই আছোঁ এইটো আৰু কি লাগে মোবাইল ফোন মই এইটো যিটো লৈ আছোঁ চেমচাং এডিট কৰিবৰ কাৰণে লেপটপ আছে কি লাগে আৰু টি এছ এল আৰ কিমান ল'ব বাইছ হাজাৰ টকা এটা দৰমহাও নহয় কিন্তু ভ্লগ চেনেল নুখুলি আমি কেলৈ ইউটিউবৰ চেনেল খুলিছোঁ কেলৈ মই যিখিনি জানো সেইখিনি দি যাওঁ মই যিখিনি কেৰি কৰিব পাৰিছোঁ মোৰ যিখিনি যোগ্যতা আছে সেইখিনি আপোনালোকক দি যাওঁ সেই বুলি এটা এডুকেশ্যনেল চেনেল খুলিছোঁ বাস্তৱ এডুকেশ্যনেল চেনেল ইয়াত টকাও উপাৰ্জন কৰিবৰ কাৰণে হ'লে আমি বেলেগ চেনেল খুলিলোঁহেঁতেন অকলে মই বুলিয়ে নহয় যিমানখিনি অসমত ইউটিউব চেনেল আছে এডুকেশ্যনেল চেনেল নাম নকওঁ মই এতিয়া বহুতকেইটা ইউটিউবৰ চেনেল আছে তেখেতলোকে কিন্তু টকা উপাৰ্জন কৰিবৰ কাৰণে বেলেগ পথ আমি এতিয়া বিজনেছো কৰিব পাৰোঁ এই যিখিনি সময়ত মই ভিডিঅ' বনাই আছোঁ ঠিক আছে মোৰ যিখিনি দৰমহা আছে মই সেইখিনিয়ে হাঁহ কুকুৰা গৰু ছাগলী এগালমান বিজনেছ কৰিব পাৰিলোহেঁতেন তোমালোকৰ আগত ভিডিঅ' বনাই থকাতকৈ মই সেইটো টাইমত গৰু ছাগলী পোহায় বা কিবা কিবি বিজনেছ কৰি পিনে চলি থাকিব পাৰিলোহেঁতেন তাৰো সলনি আমি কি বাছি লৈছোঁ ইউটিউব আমিতো স্কুলত পঢ়াওঁৱেই পঢ়োৱাৰ উপৰিও আজিকালিতো টিউশ্যন কৰিব নোৱাৰি ঠিক আছে তাৰ সলনি আমি ভাবিছোঁ যে আপোনালোকক শৈক্ষিক জ্ঞান প্ৰদান কৰোঁ সৰু ল'ৰা ছোৱালীক আমি ক্লাছ টেন টুৱেলভ গ্ৰেজুৱেশ্যনলৈকে শিক্ষক এজনে কলেজত যিকোনো পঢ়াশালীত জ্ঞান প্ৰদান কৰে কিন্তু বাহিৰৰ জ্ঞান যেতিয়া জীৱনক লৈ জ্ঞান খেল আৰম্ভ হয় সেই খেলৰ জ্ঞান আমি ইউটিউবৰ জৰিয়তে প্ৰদান কৰিবলৈ বিচাৰিছোঁ কাৰণ আপুনি থাকে নলবাৰী ধুবুৰী ধেমাজি তিনিচুকীয়া ক'ত কোন ঠাইকে টিভিখন নাই মই ঠিক আছে মই কোচিং চেণ্টাৰ এটা খুলি ল'লোঁ পানী তোলাতে তিনিচুকীয়া পানী তোলাত মোৰ যিহেতু ঘৰ তিনিচুকীয়াত পানী তোলাত মই খুলি ল'লোঁ কোচিং চেণ্টাৰ এটা তাত খুব বেছি হ'ব যদি দুশ তিনিখনজন মাত্ৰ মই তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীখিনিক কোচিং দিব পাৰিম কিন্তু ইউটিউব হ'ল এনেকুৱা এটা প্ৰচাৰ মাধ্যম যি শদিয়াৰ পৰা একেবাৰে ধুবুৰীলৈকে আপোনালোকক অন্তৰ্নিহিত কৰি আপোনালোকক সাঙুৰি মই জ্ঞান প্ৰদান কৰিব পাৰোঁ কাৰণ আমি এটা অসমীয়া জাতি অকলে তিনিচুকীয়াত বসবাস কৰি থকা সকলেই মোৰ ককাই ভাই নহয় ধুবুৰীত বসবাস কৰি থকা হ'লেও আমি অসমীয়া আমি ককাই ভাই আৰু সেইটো উদ্দেশ্যতেই মই ইউটিউব চেনেলটো খুলিছোঁ যে মই যিখিনি জানো সেইখিনি দি যাওঁ গতিকে আপোনালোকে হতাশাত নুঘুপিব আহি আছে নতুন নতুন নিযুক্তি এইবাৰ নাপালে অহাবাৰ পাব অহাবাৰ নাপালে তাৰ অহাবাৰ পাব বাস্তৱ এডকুৱেশ্যন চেনেলে ভিডিঅ' বনাই থাকিব আৰু আপোনালোকক নিযুক্তি দিহে আহিব আৰু প্ৰত্যেকটো ভিডিঅ'ত মই আশা কৰোঁ আপোনালোকে কমেণ্ট দিয়ক যি ভিডিঅ' বনাইছোঁ সেই ভিডিঅ'ৰ ওপৰতে কমেণ্ট দিয়ক মোৰ ভুল হ'লে শুধৰাই দিয়ক গালি দিয়ক গালি মই একো সংকোচ কৰিবলৈ বহুত বেয়া বেয়া গালি শুনিছোঁ একো গালিত সন্তোষ নকৰোঁ ঠিক আছে মই গালিত কেয়াৰ কৰা বিধ নহয় কিন্তু সেই গালিত এটা যুক্তি থাকোঁ ধৰা ঠিক আছে মই ভুলতে কৈ পালোঁ দুই দুই পাঁচ আপোনালোকে সেইটো যুক্তি কৰিব যে ছাৰ দুই দুই পাঁচ নহয় দুই দুই চাৰি আপুনি মুখৰ দৰে এনেই দুই দুই পাঁচ বুলি ভিডিঅ' নবনাব সেনেকৈ যুক্তি দিব দুই দুই চাৰি লিখিছোঁ তাৰ ওপৰত যদি কয় দুই দুই চাৰি কেনেকৈ হ'ল ঐ গৰু এনেকুৱা ধৰণৰ কিন্তু কমেণ্ট আপোনালোকে নকৰিব যুক্তিপূৰ্ণ দিব ঠিক আছে মই ধৰি লওক কৈ আছোঁ আজি ধৰি লওক নেওতা পঢ়াম বুলি ভিডিঅ'টো বনালোঁ বা থামনেল লগালোঁ তাত ধৰি লওক মই তেওঁলোকে ক খ ক খ গ ঘৰ গিবা বকি আছোঁ তেতিয়া আপোনালোকে দেখুৱাই দিব যে আপোনালোকে ছাৰ আপুনিতো থামনেলৰ কৌ খ শিকাম বুলিয়ে কৈছিলে আপুনি গৈ পিনেচোন এক দুই তিনি চাৰি বা আপুনি ধৰি লওক গ্ৰামাৰ শিকাম বুলি কৈছিলে আপুনি গৈচোন কবিতা শিকাই আছে এনেধৰণে মানে মোক শুধৰাই দিব আৰু তেতিয়া মই মটিভেট হ'ম আৰু তেতিয়া চাওক তুমি মোক জ্ঞান দিয়া ময়ো তোমাক জ্ঞান দিয়ে জ্ঞান বস্তুটো এনেকুৱা নহয় শিক্ষক এজনে যেতিয়া পঢ়াই তুমি তুমিতো শিক্ষক হয় তুমি শিক্ষক হ'বলৈ গৈ আছা সেইটো কাৰণে মোৰ ভিডিঅ'টো চাই আছা ঠিক আছে তুমি এতিয়া চাবাচোন পঢ়াই থাকোঁতে পঢ়াই থাকোঁতে কি হয় তুমি শিকাই আছা শিকাই আছা কেতিয়াবা কি কিছুমান বস্তু নিজেই শিকিবলৈ গ'ল বিকচ শব্দটো বি ই চি অ' ইউ এছ ই মই প্ৰথমতে বিক শব্দটোত একেবাৰে শেষত থকা ইটো লিখিবলৈ সদায় থাকি যাওঁ সদায় থাকি যাওঁ সদায় থাকি যাওঁ ছাৰে মোক সদায় সোধুৱাই থাকে সোধুৱাই থাকে সোধুৱাই থাকে সোধুৱাই থাকে সোধুৱাই থাকে এদিন প্ৰশ্ন পেপাৰ কাটিছিলে কিবা এটা প্ৰশ্ন পেপাৰ কাটিছিলে ঠিক আছে কোন ছাৰ কৈ নিদিওঁ মই পঢ়ি থাকোঁতে ছাৰে সেই প্ৰশ্ন পেপাৰখনত কিন্তু ইটোত থৈ গ'ল বিকজত ই থৈ গ'ল যিজনে সদায় মোৰ পৰীক্ষা বহি চাওঁতে বা ক্লাছত আমি কেইজনমানে আছিলোঁ সদায় কয় ইটো থৈ গৈছে থৈ গৈছে কিন্তু পৰীক্ষা এদিন কাটোতে তেখেতেই ইটো থৈ গ'ল তেতিয়া বাকীকেইজনে ম মাইণ্ড নকৰা যে কি হৈছে কি নাহ মই ছাৰ ক'লোঁ যে ছাৰ আপুনি ইটোত থৈ গৈছে তেতিয়া তেখেতে মোক কৈছে যে বস্তুটো শিক্ষক হ'ল জ্ঞান দিয়া আৰু জ্ঞান লোৱা দুয়োটাৰ এক মাধ্যম তুমি জ্ঞান দিবলৈ যাওঁতে অকলে ল'ৰা ছোৱালীৰ প্ৰফিট হোৱা নাই তোমাৰো প্ৰফিট হৈছে সেইখিনি বস্তু তুমি চাইকল কৰি আছা পাহৰি নোযোৱা তুমি এটা ক্ষমতা আয়ত্ব কৰি আছা বুজি পাইছানে গতিকে চেনেলটো চাই থাকিব ইমানেই কওঁ বেছি নকওঁ গতিকে আজিলৈ ইমানেই ধন্যবাদ